গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল এভৰিৱান। ৰাতিপুৱা শুই উঠাৰ পৰাই প্ৰিণ্টিঙৰ কাম কৰি আছোঁ নিজৰ লগতে বেলেগৰো কৰি আছোঁ। তো একেলগে হেৰি, তো আজিৰ দিনটো এনেকুৱা ষ্টাৰ্ট হৈছে। চাওঁচোন কি হয়। বাইট মষ্ট ৰ'দ দিছে আৰু এতিয়া মই যাব লাগে আকৌ ছিগনেচাৰ ল'বৰ কাৰণে। এইকেইখন ওলাই ল'লোঁ আৰু এইকেইখনতো আকৌ ছিগনেচাৰ ল'ব লাগিব বোলো। আৰু তৈছে পৰা ছিগনেচাৰ লৈ লৈ মানে হৈয়ে নাই, লেঠা মৰিয়ে নাই, এটা পিছত এটা মৰিয়েই নাই। তো আৰু মই উপায় নাপাই পেলাই পিন্ধিবলৈ খুজি জোতা, কাৰণ মোৰ চেণ্ডেলটো ছিঙি থাকিলে। ফিটা পাতে লগাওঁতে সেই পাত কিবা ঢিলা হৈ পেলাই অট'মেটিক এনেকৈ ফুলি ফুলি গৈ থাকে, খোজকাঢ়ি থাকি মাৰি মাৰি ফুলি ফুলি গৈ থাকে। উপায় নাই আৰু, গৰমখন জোতা পিন্ধিব লগা হৈছে জোতাৰ লাহে লাহে। আজি মাষ্টাৰ্ছ আৰু পি এইচ ডিৰ পৰীক্ষা আছে, সেইকাৰণে বাহিৰৰ মাষ্টাৰ্ছ আৰু পি এইচ ডিৰ পৰীক্ষা আছে। লগৰে আহিছে আৰু কোনোবা দিন আহিছে, কেণ্টিনো ভৰ্তি খাব নগ'লোঁ, পিছতে খাম আৰু, উপায় নাই। এই লগৰ কেইটামান আহিছে, সিহঁতে প্ৰিণ্ট কৰিব দিছিলে, সেইকেইটা দি থৈ দিওঁ একেলগে। দি থৈ পেলাই মোৰ প্ৰিণ্টৰ মানে মোৰ ছিগনেচাৰ ল'ব যাওঁগৈ, মোকো লাগে নহয়। আৰু এয়া ষ্টুডেণ্টছ ৰখি আছে আপোনাৰ মাক বাপেকৰ লগত, পৰীক্ষা দিবলৈ আহিছে, চব বহি আছে একেবাৰে। ডিপাৰ্টমেণ্ট অফ এণ্টমলজি কি ধুনীয়া ন, যিখিনি দেখিছে সেইখিনি চব পুখুৰীৰে বন্ধ খাইছে, গম পালে চাগে দেখিলে সকলোৱে মাত্ৰ বম ধুনীয়া বম ধুনীয়া। সেইফালে আজি চবপিনে এক্সাম আছে, ছাৰ এটা আহিছে নাই, বেলেগ নাই, এটা চুই আছে মেম এজনীৰ, চাই লওক। চব পুনৰ ঘূৰি আহিছোঁ হোষ্টেল, কাৰণ আকৌ লগে নাপাব। কেইটা বাজিছে, 8:30 বাজিছে, 10:00 নাহে গোটেই বন্ধ, আকৌ উভতি আহিবলগীয়া হ'ল। তো আকৌ ওলাইছোঁ যাবলৈ, তো এতিয়া আপোনাৰ এটা কাম কৰিম, এতিয়া মই আইচিয়াৰ ৰুমখন দেখাম আপোনালোকক, তালৈকে যাওঁ, মানে ইয়াতে নোৱাৰি আৰু। মোৰ তাত ৰাণাও আছে, সিও গৈ আছে তাৰ ডিপাৰ্টমেণ্ট, মইও গৈ আছোঁ, কিন্তু মই প্ৰথমতে ফাৰ্মলৈকে যাওঁ, তাৰপিছত ডিপাৰ্টমেণ্টলৈকে যাওঁ। একদম মজা হৈ গ'ল, মই এনেকৈ আহি আছিলোঁ, ছাইডেৰে ছাৰ গুচি গৈছে, যিজন ছাৰক মই 5 দিনৰ পৰা আহি আছিলোঁ, ছাৰক লগ পোৱা নাছিলোঁ, আজি ফাইনেলি পাম। চাব নেকি ৰাস্তাতে আহিছোঁ, চাওক চ' অন্য নহ'লেও এই ছিগনেচাৰ লৈ ফুৰাৰ সময়ত ন এটা বিয়াত এটা এনেকুৱা হয় যে নিড হয় চাইকেল, এটলিষ্ট চাইকেল এখন হ'লেও লাগে, স্কুটি বাইক কিবা এটা হ'লেও হয়, কিন্তু চাইকেল এখন হ'লেও লাগে। কিমান টাইম ছেভ হৈ গ'ল হয়, কাৰণ কিমান দূৰৰ পৰা আহি আছোঁ, খোজকাঢ়ি আহি আছোঁ, টাইম কম ৱেষ্ট হয়, এইখিনি টাইমত কিমান কি কৰিব পাৰিলোঁ হয়। আৰু এইখনেই হৈছে ইনষ্ট্ৰাকশ্যনেল কাম ৰিচাৰ্জ ফ্ৰম আই চি আৰ ফ্ৰম, ইয়াতে আছে ফাৰ্ম মেনেজাৰ ছাৰ আৰু তেখেতৰ চহী ল'বলৈ আহি আছোঁ। এই নাই সুন্দৰ দৃশ্য উপভোগ কৰি গৈ থাকোঁ। তো এয়া হৈছে আমাৰ আই চি আৰ ফ্ৰাম, চব কি মজা ন, এটা কাম কৰোঁ, চহীটো লৈ আহোঁ, ছাৰ আছে, সেইমাত্ৰ গৈছিলোঁ কোন, আকৌ এতিয়া হ'ব গৈছিল নগ'লে হ'ল, যাওক ছাৰ আছে, ছাৰৰ চহীটো লৈ লওঁ, দেন এইখিনি দেখাম। অ' চব ফাইনেলি হৈ গ'ল ছাৰৰ ছিগনেচাৰ, আৰু এতিয়া মই আপোনালোকক কৈছিলোঁ নহয় যে মই এবাৰ দেখাই দিম আই চি আৰ ফ্ৰামখন, তো চাওক এইখন হৈছে আই চি আৰ ফ্ৰাম। মাইক পৰিলোঁ, সিমাত্ৰ নলাতে পৰি, এই নলাত সোমাব পৰিছিলোঁ দেখাত। তো এইখনেই হৈছে আমাৰ আই চি আৰ ফ্ৰাম, ইয়াতে কিবা ৰুব চাগে, তো ৰুৱে খালী নাথাকে, কিবা নহয় কিবা এটা গছ থাকিব ইয়াতে। আগতে যেতিয়া ফিল্ডৰ প্ৰেক্টিকেল হয় ন আই চি আৰ ফাৰ্মত, যেতিয়া প্ৰেক্টিকেল থাকে তেতিয়া প্ৰেক্টিকেল এই সেইকেইটা ঘৰত আছিলে, যে চিনটেক্স যেটা আছে যে সেইকেইটা ঘৰত প্ৰেক্টিকেল হৈছিলে, বিৰাট হেৰি হৈছে, মজা লাগে। ফেন চেন নাই ভিতৰত, চাব লাগে ফেন, চাৰিৰে চাৰিৰে হাৱা আহিয়ে থাকে এনিটাইম, তেনেকুৱা। আই চি আৰ ফাৰ্মৰ ভিতৰত এটা মেট্ৰলজিকেল অবজাৰ্ভেটৰী আছে, তো ইয়াতে মানে আপোনাৰ উইণ্ড স্পীড, ছানশ্বাইন আৱাৰ্ছ এইবোৰ গম পাই থাকে, ইয়াৰ পৰাতো দেখা নাপাব। মই এটা কাম কৰিম, তালৈকে গৈ দেখাই দিম দিয়ক, এতিয়া যাওঁ জানো, নাই আজি নাযাওঁ, মেট্ৰলজিকেল অবজাৰ্ভেটৰী ভালকৈ দেখাব সেই মেপিন, এনেকুৱা দূৰা দূৰকৈ দেখাই ভাল নালাগে। আৰু মোৰ মানে আৰু এটা ছিগনেচাৰ আছে, সেইটা ছিগনেচাৰ লৈ সেইকেইটা মই জমা দিব যাওঁগৈ। হৈছে স্বৰ্ণ ভেৰাইটিৰ ধান লগাইছে এইবাৰ, ভেৰাইটিবোৰ জেনেৰেলি চেঞ্জ হৈ থাকে ইয়াতে, কিবা কিবা বেলেগ লগায় মানে এভৰি টাইম, এটা মানে এই এৰিয়াটোতে চেঞ্জ হৈ থাকে। মই যদি আপোনালোকক আগৰ দেখাব যাওঁ, চিকন এতিয়া এইফালেতো চিকন লিখা আছে চব, তো তেনেকুৱা মানে চেঞ্জ হৈ যায় চব, কেতেকি জহা সেইখান চব, মানে প্ৰতিটো লাইনতে বেলেগ বেলেগ আপোনাৰ ভেৰাইটি দি আছে চব, কি টেষ্ট তেনেকুৱা।
মেট্রোলজিকেল অবজারভেটরিটো মানে সিধাই নাকি গুছ পারো কিন্তু কেসটা হয়েছে যে মানে আবার সেইটা দেখাই যাও মেট্রোলজিকেল অবজারভেটরি বারে বারে আক এনে থাকো এবার এটা জায়গাতে তো এই হচ্ছে মেট্রোলজিকেল অবজারভেটরি ইয়াতে আপনার এই সেইটি ব্রাইট সানশাইন আওয়ার্স উইন্ড ডিরেকশন বেরোমিটার এইবার থাকে আর তাতে পেন ইভেপো মিটার আছে তেনেকুৱাৰ ভিতৰত নাযাওঁ দিয়ক ছাৰহঁতে কিবা কৰিব গৈছে তো তাতে কিবা এটা কৰি আছে ছাৰহঁতে তো সেইকাৰণে মই সোমাই নগ'লোঁ আৰু বাৰু কেতিয়াবা যদি চান্স পাওঁ তেতিয়াহ'লে মই আকৌবাৰ আহিম আহি পেলাই আকৌবাৰ দেখাম ভালেই হ'ল এটা হেল্প পালোঁ সেই দাদাই গাড়ীলৈ ৰখি আছে তো দাদা গাড়ীতে যাওঁগৈ শান্তি এই নহ'লে কোনে খোজকাঢ়ি দিয়া অলপমান কেতিয়াবা এনেকৈ হেল্প পাই গ'লে ভাল হৈ যায় থেংক ইউ দাদা চ' মই আহিছিলোঁ ডাইৰেক্টৰেট অফ ষ্টুডেণ্ট ৱেলফেয়াৰৰ ছিগনেচাৰ ল'বলৈ সেইটো হৈছে আমাৰ অডিটৰিয়াম আৰু সেয়াই আৰু এটা হৈছে এটা ছিগনেচাৰ লৈ আছোঁ ফাইনেলি হৈ গ'ল আৰু আছে কেইখনমান আৰু ল'ব যাব লাগিব আৰু ৰাণে যাতে হাতী আছে অডিটৰিয়ামত হাত ধুই ভাল লাগে নেকি চেফটি অডিটৰিয়ামত হাত ধুবলৈ মজাটোৱে বেলেগ তো সেইকাৰণে তাতে ধুব গৈছে দিয়ক এতিয়া মই যাওঁ ৰুমলৈকে আৰু দেৰি কৰি নাথাকোঁ আৰু চ' 31 জুলাই 2015 চনত আহিছিলোঁ ঘূৰি দিছিলোঁ এইখন ইউনিভাৰ্চিটিত আৰু এনেকৈ চাই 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 বছৰবোৰ পাৰ হৈ গ'ল লাহেকৈ আৰু বেছিদিন নাই পাৰ হ'ম আৰু কিছুদিন পিছত চাগে এখন ইউনিভাৰ্চিটিৰ পৰা অকল বহুত মেমৰিজ লৈ যাম বহুত কথা জীৱনটোত বহুত হ'ল বহুত কিবাকিবি হ'ল আৰু এই জোনাক নিশা যোনটো চাই খোজকাঢ়ি গৈ থাকোঁতে বহুত তেনেকুৱা কথাবোৰ মনলৈ আহি থাকে যিমানবোৰ দিন পাৰ হৈ গৈ আছে মনত কথাবোৰ আহি আছে আৰু লাহে লাহে তো এতিয়া ৰাণা কাটিছে চুলি আমি বস্তু অলপমান ল'লোঁ কিবাকিবি তই দেখাব নোৱাৰোঁ যাওঁ আৰু লাহেকৈ চ' ফাইনেলি আহি গ'লোঁ হোষ্টেল তো ব্লগটো আজি ইয়াতে এণ্ড কৰিলোঁ বেছি দীঘলীয়া কৰি নাথাকোঁ এইকেইদিন ব্লগত ইমান একো বেছি দেখাব পৰা নাই কাৰণ কিবাকিবি কামত মইও বহুত ব্যস্ততাত মাজত সোমাই আছোঁ কিন্তু কিছুদিন পিছত চাওঁ ক'ৰবালৈকে যাম চাগে ভালকৈ আজৰি হৈ লওঁ মানে ভালকৈ আজৰি হোৱাৰ পিছত ক'ৰবালৈকে যাম গৈ পেলাই কিবাকিবি দেখাম And till then, keep watching my videos. Goodbye.